প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কেক আইচিঙৰ ভিডিঅ' এটা আগবঢ়াইছোঁ। একেবাৰে সহজ পদ্ধতিত কিদৰে ধুনীয়া ডিজাইন এটা আপোনালোকে কেকত দিব পাৰিব তাকে দেখুৱাবলৈ লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। কেকটো যিহেতু অলপ ওখকৈ বনাব লাগিব, সেইবাবে মই 2 পাউণ্ডৰ কাৰণে 1 পাউণ্ডৰ বাতিত 2টা কেক স্পঞ্জ ৰেডি কৰি লৈছোঁ। তেতিয়া কেকটো ওখ হ'ব, কিন্তু নৰ্মেল যিটো 2 পাউণ্ডৰ বাতি তাত যদি আমি কেকটো বেক কৰোঁ তেতিয়াহ'লে অকণমান বহল নিচিনা হয়, ওখ অলপ কম হয়। যদি ওখ কেক বনাব বিচাৰে তেনেদৰে আপোনালোকে কেক টিনৰ চাইজটো মিলাই ল'ব আৰু ৱেইটটো কিমান বিচাৰিছে কাষ্টমাৰে তেনেদৰে আপোনালোকে সেইটো মিলাই ল'ব। এয়া মই 2 পাউণ্ডৰ কাৰণে 1 পাউণ্ডৰ বাতিত 2টা কেক স্পঞ্জ ৰেডি কৰি লৈছোঁ। এতিয়া কেক স্পঞ্জকেইটা মই কাটি ল'ম আৰু আইচিং কেকৰ স্পঞ্জ কিদৰে বনাব তাৰ ভিডিঅ' মই আগতে দি থৈছোঁ। যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনতে লিংকটো দি থ'ম, চাই ল'ব পাৰিব। দেখিছেই স্পঞ্জকেইটা কিমান কোমল হৈছে আৰু আইচিং কেকৰ বাবে এনেধৰণৰ হ'ব লাগে, তেতিয়া খাবলৈ টেষ্টি হয়, মুখত দিলে পমি যোৱাৰ দৰে হয়। কেক কাটিবৰ কাৰণে এনেধৰণৰ চেয়াৰটেড নাইফ ল'ব। এয়া দেখিছে ঘাট ঘাট থকা যিখন নাইফ থাকে তেনেধৰণৰ নাইফ এখন ল'ব। এখনক আইচিং নাইফ বুলিও কয়। এতিয়া মই কেকটো এটা কেকৰ পৰা 2টা এনেদৰে লেয়াৰ উলিয়াইছোঁ। আপোনালোকে 3টা ভাগো কৰিব পাৰে। কাটোতে চাব যাতে সমান হয়, তেতিয়া পিছত দেখিবলৈ ভাল হয় কেক পিচ কটাৰ পিছত। এয়া মই এনেদৰে কাটি লৈছোঁ। দেখিছে ওপৰত এটা হাতে অকণমান লাইট প্ৰেছাৰ দি আছোঁ আৰু নাইফখন এনেদৰে মাজলৈ ঘঁহাই ঘঁহাই আনি থাকিলেই হৈ যায়, ধুনীয়াকৈ কাট খাই যাব। ঠিক তেনেদৰে মই ইটো কেকো কাটি ল'ম। আপোনালোকৰ বহুতে কমেণ্টত সুধি থাকে কেক শিকোৱাৰ কথা। যিহেতু মই অনলাইন ক্লাছ আৰম্ভ কৰা নাই, অফলাইনত শিকাওঁ, কিন্তু যদি আপোনালোক যোৰহাটৰ হয় তেতিয়াহ'লে শিকিব পাৰিব। মোক কণ্টেক্ট কৰিবৰ বাবে ইনষ্টাগ্ৰামত আপোনালোকে মেছেজ কৰিব পাৰে, কুকিং উইথ সংগীতা বুলি আছে। এয়া কেককেইটা কাটি লোৱা হৈ গ'ল। এতিয়া আইচিং কৰা আৰম্ভ কৰিম। প্ৰথমতে আমি ক্ৰীমখিনি বিট কৰি ল'ব লাগিব। তাৰ কাৰণে এটা ডাঙৰ পাত্ৰ ল'ব আৰু পাত্ৰটো যাতে শুকান হৈ থাকে সেইটো মন কৰিব। ইয়াত মই ডিলাইটৰ হুইপিং ক্ৰীমটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ভাল ব্ৰেণ্ডৰ হুইপিং ক্ৰীম ল'ব পাৰে। চবৰে মই টেষ্টবিলাক একেই পাওঁ, খাবলৈ ভালেই হয়, এনেকুৱা নহয় যে অকল এইটো ব্ৰেণ্ডেই ভাল। খালি এটা কথা মন কৰিব, হুইপিং ক্ৰীম হ'ব লাগিব। আমুল ফ্ৰেছ ক্ৰীমেৰে কিন্তু কেতিয়াও আইচিং কেক তৈয়াৰ কৰিব নোৱাৰে। আমাক এতিয়া গোটেই ক্ৰীমটো যিহেতু নালাগে, অলপমান বাকী থাকিব আৰু যেতিয়া ক্ৰীম বাকী থাকে এই পেকেটটোতে আপোনালোকে ভালকৈ চিল কৰি থ'ব যাতে তাত অকণো হাৱা লাগি নাযায় আৰু আইচ বক্সত ষ্ট'ৰ কৰিব। আৰু এটা কথা যে যেতিয়া আপোনালোকে কেকটো আইচিং কৰিব সেই সময়খিনিত ক্ৰীমখিনি লিকুইড ফৰ্মত থাকিব লাগে। যিহেতু আমি ষ্ট'ৰ কৰোঁতে আইচ বক্সত ৰাখোঁ, কেক ক্ৰীমটো আইচ হৈ থাকে আৰু যেতিয়া লিকুইড ফৰ্মলৈ আনিবলৈ হয় তেতিয়া আমি বাহিৰত আনি গলিবলৈ দিব নালাগে। বাহিৰত যদি আমি গলিবলৈ দিওঁ তেতিয়াহ'লে ক্ৰীমখিনি গৰম হৈ যায় আৰু ক্ৰীম গৰম হৈ যোৱাৰ লগে লগে ভালদৰে হুইপ নহয়। তাৰ কাৰণে আপোনালোকে 6-7 ঘণ্টামানৰ আগত আইচ বক্সৰ পৰা নৰ্মেল ফ্ৰিজত ৰাখি থ'ব, য'ত আমি পানী বটল ৰাখোঁ বা এনেকুৱা ধৰণৰ ছেকশ্যনত থৈ দিব। তেতিয়া ক্ৰীমখিনি এনেধৰণে গলি যাব। এয়া মই অলপ ক্ৰীম উলিয়াই লৈছোঁ আৰু এডাল ইলেক্ট্ৰিক ব্লেণ্ডাৰৰ সহায়ত ক্ৰীমখিনি এতিয়া ভালদৰে বিট কৰি ল'ম। প্ৰথমতে মিডিয়াম স্পীডত অকণমান সময় বিট কৰি লৈছোঁ। তাৰপিছত স্পীডটো হাই কৰি দিম আৰু হাই স্পীডত ষ্টিফ পিক অহালৈকে ক্ৰীমখিনি বিট কৰি ল'ম। ক্ৰীমখিনি ফেটোতে কিমান সময় লাগিব সেয়া ক'ব পৰা নাযায়। ক্ৰীম আপোনালোকে কিমান লৈছে বা আপোনাৰ ব্লেণ্ডাৰডালৰ স্পীড কিমান সেইটোৰ ওপৰতো নিৰ্ভৰ কৰে। কিন্তু দেখিব এনেধৰণৰ অলপ পেটাৰ্ণ বহিবলৈ ল'ব আৰু ক্ৰীমখিনি আগতকৈ ডাবল হৈ যাব চাইজত। তেতিয়া আপোনালোকে গম পাব যে ভালদৰে বিট কৰা হৈছে। আৰু এনেদৰে চেক কৰি চাব। ব্লেণ্ডাৰডাল যেতিয়া আপোনালোকে টানি দিব তেতিয়া অকণমান তলফালৰ পৰা টানি টানি ধৰাৰ নিচিনা হ'ব আৰু এই ধৰণৰ জোং এটা নিচিনা হ'ব। এই জোংটো আপোনালোকে যিমান লৰাই দিলেও পটককৈ পৰি নাযায়, তেতিয়া গম পাব যে ভালদৰে বিট কৰা হ'ল। কিন্তু অভাৰ বিট কৰিও নাথাকিব, কাৰণ বহুত বেছি যদি জোখতকৈ ডাঠ কৰি দিয়ে তেতিয়া ক্ৰীমখিনি পিছত আইচিং কৰোঁতে ফাটি ফাটি যোৱা ধৰণৰ হয়। এয়া ক্ৰীমখিনি ভালদৰে বিট কৰি লোৱা হৈ গ'ল। এয়া মই অকণমান স্পেচুলাখনত লৈ দেখুৱাই দিছোঁ।
এনেদৰে যদি লাহেকৈ তললৈ পেলাই দিওঁ তেতিয়াহ'লে কিন্তু পৰি নাযায় অকণমান জোৰ দি এনেকৈ দি দিলেহে ক্ৰীমখিনি পৰিছে মন কৰিছে এনেকুৱা ধৰণৰ হ'ব লাগিব তেতিয়াহে ভালদৰে আইচিং কৰিব পাৰিব বা ইয়াৰ পৰা ধুনীয়া ধুনীয়া ফুল বনাব পাৰিব তেতিয়াহে ক্ৰীমটো ষ্টেবল হৈ থাকিব কিন্তু ইয়াতকৈ যদি আপোনালোকে পাতলাকৈ থৈ দিয়ে তেতিয়াহ'লে ভালকৈ আইচিং কৰিব নোৱাৰিব সোনকালে ক্ৰীমটো গলি যাব তেনেকুৱা ধৰণৰ কিছুমান অসুবিধা দেখা পোৱা যায় এতিয়া মই টাৰ্ণ টেবুলখন লৈ ল'লোঁ তাতে 2 পাউণ্ডৰ এটা কেক বেছ পাতি লৈছোঁ আৰু অকণমান ক্ৰীম এনেদৰে লগাই দিছোঁ যাতে কেকটো ষ্টেবল হৈ থাকে ইয়াৰ ঠাইত আপোনালোকে চকলেট গানাছো লগাব পাৰে তেতিয়া আৰু বেছি ষ্টেবল হৈ থাকিব কেকটো যদি দূৰলৈ ডেলিভাৰী দিবলগীয়া হয় তেতিয়া চকলেট গানাছ তলত দি ল'ব এতিয়া কেকৰ এটা ফাল দিলোঁ আৰু ইয়াতে চুগাৰ চিৰাপ দিব পাৰে চুগাৰ চিৰাপৰ কাৰণে অকণমান গুড়ি চেনিত অলপ পানী মিহলাই ল'ব আৰু যেহেতু মই কেকটো ফ্লেভাৰটো ব্লুবেৰী বনাইছোঁ সেইবাবে ইয়াতে অকণমান ব্লুবেৰী ক্ৰাছ যোগ কৰি দিছিলোঁ সেইকাৰণে পানীখিনি অকণমান তেনেকুৱা ধৰণৰ হৈছে কালাৰটো এয়া অকণমান দি ল'লোঁ আৰু তাৰপিছতে ক্ৰীম এপ্লাই কৰিছোঁ স্পেচুলাখনেৰে এনেদৰে ক্ৰীম অলপ দি ল'ব বহুত বেছিকৈও দিব নালাগে অলপ দিলেই হ'ব তাৰপিছতে পেলেট নাইফৰ সহায়ত ক্ৰীমখিনি স্প্ৰেড কৰি ল'ব এই ধৰণে স্প্ৰেড কৰিব এটা হাতে টাৰ্ণ টেবুলখন ঘূৰাই থাকিব আৰু এটা হাতে পেলেট নাইফখনে এবাৰ লেফ্ট ৰাইট এনেধৰণৰ কৰি থাকিব ধুনীয়াকৈ সহজতে স্প্ৰেড হৈ যাব এতিয়া ইয়াতে ব্লুবেৰী ক্ৰাছ অলপ দি দিছোঁ আৰু সেইখিনিও একেধৰণে স্প্ৰেড কৰি লৈছোঁ এতিয়া কেকৰ আন এটা ফাল দি দিলোঁ আৰু অকণমান লাহেকৈ এনেকৈ প্ৰেছ কৰি দিব একেধৰণে চুগাৰ চিৰাপ অলপ লগাই লৈ ক্ৰীম এপ্লাই কৰিব এই পদ্ধতিতে মই এতিয়া গোটেই লেয়াৰ্ছখিনি এতিয়া দি ল'ম এনেধৰণৰ ওখ কেকবিলাকেই হওক বা ষ্টেপ কেকেই হওক যেতিয়া আপোনালোকে বনাব সদায় ভিতৰত এনেকৈ ষ্টিক দিব তেতিয়াহে কেকটো ভালকৈ ষ্টেবল হৈ থাকে আৰু যদি ষ্টিক নিদিয়ে তেতিয়া কেতিয়াবা আমাৰ কেকবিলাক বেকা হৈ যোৱা দেখা যায় সেইবাবে ষ্টিক লগাব লাগে ইয়াত মই উডেন ষ্টিক দিছোঁ 2ডাল লগাই দিছোঁ আৰু এতিয়া ওপৰত আকৌ অলপ ক্ৰীম দি পেলাই কোটিংটো কৰি লৈছোঁ এয়া মই ক্ৰাম কোটহে কৰিছোঁ যিহেতু তল কেক এতিয়া অলপ টাইম ফ্ৰিজত থৈ দিম ভালকৈ সেট হ'বলৈ তাৰপিছতহে ফাইনেল লেয়াৰটো দিম এতিয়া যেহেতু যথেষ্ট ওখ হৈছে মন কৰিছে ক্ৰীমখিনি স্প্ৰেড কৰোঁতে কেকটো লৰি গৈছে সেইবাবে ফাইনেল লেয়াৰটো এতিয়াই দি দিব নালাগে অকণমান অসুবিধা হয় ভালকৈ যদি আমি কেকটো সেট কৰি লওঁ ফ্ৰিজত অলপ টাইম ৰাখি তেতিয়া ক্ৰাম্পছখিনিও সেট হৈ যায় লগতে কেকটো ধুনীয়াকৈ ষ্টেবল হৈ থাকে আৰু পিছত ফাইনেল লেয়াৰটো দিবলৈ সহজ হয় মই সদায় এনেধৰণৰ তল কেক বনাবলগীয়া হ'লে যদি হাতত সময় থাকে তেতিয়া ৰাতিয়ে ক্ৰাম কোটটো কৰি থওঁ পিছদিনাখন ফাইনেল কোটিংটো কৰোঁ এয়া মোৰ কেকটো ক্ৰাম কোট কৰি লোৱা হৈ গ'ল এতিয়া প্লেটত যিখিনি এক্সট্ৰা ক্ৰীম পৰি আছে সেইখিনি ভালদৰে চাফা কৰি ল'ব তাৰপিছতে কেইঘণ্টামানৰ কাৰণে কেকটো ফ্ৰিজত থৈ দিম তাৰপিছত ফাইনেল লেয়াৰটো দিম কেকটো অলপ দেৰি ফ্ৰিজত থোৱাৰ পিছত আকৌ অলপ হুইপিং ক্ৰীম ফেটি ল'লোঁ আৰু এতিয়া ইয়াত কালাৰ মিক্স কৰি ল'ম ইয়াত মই গ্ৰীণ আৰু ব্লু কালাৰটো লৈছোঁ আৰু অলপ হোৱাইটতে ৰাখিব লাগিব তেনেদৰে ক্ৰীমখিনি ভাগ কৰি লৈ এতিয়া কালাৰ মিক্স কৰিছোঁ ইয়াত মই জেল ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ ইয়াৰ প্ৰথমতে এভা ক্ৰীমত গ্ৰীণ কালাৰ অকণমান দি পেলাই মিলাই লৈছোঁ জেল কালাৰবিলাক অকণমান দিলেই খুব ধুনীয়া কালাৰ আহি যায় এয়া দেখিছে মই এটোপালমানহে দিছিলোঁ ধুনীয়াকৈ গ্ৰীণ হৈ গৈছে আৰু ভালদৰে মিহলাই লৈছোঁ ঠিক তেনেদৰে বাকী ক্ৰীমখিনিও কালাৰ মিক্স কৰি ল'ম এনেধৰণৰ 2-3টা কালাৰ দি পেলাই যদি কেকটো ডেকোৰেশ্যন কৰিবলগীয়া হয় তেতিয়া আপোনালোকে পাইপিং বেগত ক্ৰীমখিনি ভৰাই ল'ব তেতিয়া সহজ হয় এয়া মই এটা পাইপিং বেগত গ্ৰীণ কালাৰ মিক্স কৰা ক্ৰীমখিনি ভৰাইছোঁ ঠিক তেনেদৰে এটাত ব্লু কালাৰ মিক্স কৰা ক্ৰীমখিনি ভৰাম আৰু এটা পাইপিং বেগত হোৱাইটকৈ ৰাখিম এয়া কেকটো ফ্ৰিজৰ পৰা উলিয়াই নিলোঁ আৰু এতিয়া ডেকোৰেশ্যন কৰি ল'ম প্ৰথমতে তলৰ অংশখিনিত মই গ্ৰীণ কালাৰ দিছোঁ তাৰ বাবে গ্ৰীণ কালাৰ মিক্স কৰা ক্ৰীমখিনি যোনটো পাইপিং বেগত ভৰাইছিলোঁ সেই পাইপিং বেগটোৰ আগটো অকণমান কাটি লৈছোঁ
যাতে ক্ৰীমখিনি ধুনীয়াকৈ ওলাই আহে আৰু এতিয়া ক্ৰীমখিনি এনেদৰে এপ্লাই কৰিছোঁ লাহে লাহে এনেদৰে ঘূৰাই গ'লেই হ'ল ধুনীয়াকৈ লাগি যাব আৰু পিছত আমি সমান কৰিম তেনেদৰে কিমানখিনি লাগিব সেইটো চাই ল'ব এয়া মই দুবাৰত ক্ৰীমখিনি লগাই ল'লোঁ আৰু ক'ৰবাত যদি কম লগা যেন দেখিছে তেনেদৰে লগাই ল'ব পাৰিব পিছত এতিয়া কালাৰ মিক্স নকৰা ক্ৰীমখিনিৰে এনেদৰে এটা ডিজাইন দিছোঁ এইখিনি অংশ বগা হৈ থাকিব তাৰপিছত বাকী অংশখিনিত ব্লু কালাৰ মিক্স কৰা ক্ৰীমখিনিৰে কভাৰ কৰিম এইদৰে যদি পাইপিং বেগেৰে আপোনালোকে ক্ৰীমখিনি লগাই লয় তেতিয়া সহজতে স্প্ৰেড কৰিব পাৰি প্ৰথম অৱস্থাত আপোনালোকে এনেদৰেও শিকিব পাৰে কিন্তু মাজে মাজে পেলেট নাইফেৰেও কাম কৰিবলৈ শিকিব যদি আপোনালোকে সদায় এনেদৰে কৰি থাকে তেতিয়া পেলেট নাইফেৰে ক্ৰীম লগাই পেলাই কেক আইচিং কৰিব নোৱাৰিব এই আপোনালোকে দেখিলে ওপৰ অংশখিনিত মই স্পেচুলাখনেৰে ক্ৰীম দি ল'লোঁ আৰু পেলেট নাইফৰ সহায়ত এয়া সমান কৰি লৈছোঁ প্ৰথমতে কেকটো বৰ বেছি সমান কৰি থাকিব নালাগে আপোনালোকে ক্ৰীমখিনি লগাই ল'বলৈ চাব তাৰ পাছতহে ফিনিচিং কৰিব একেৰাহে যদি আমি ক্ৰীমখিনি পিটিকি থাকোঁ তেতিয়াও ক্ৰীমখিনি গলি যোৱা দেখা যায় এতিয়া এয়া যিখিনি বাকী থকা অংশ আছে সেই অংশখিনি মই পাইপিং বেগেৰে ক্ৰীম নলগালোঁ এনেদৰে পেলেট নাইফৰ সহায়তে লগাই দিছোঁ লাহে লাহে অলপ অলপ লৈ পেলাই গোটেই কেকটো কভাৰ কৰি ল'ব ক্ৰীমখিনি লগাই লোৱাৰ পিছত এতিয়া এইদৰে সমান কৰিব মন কৰিছে মই নীলা অংশখিনিহে প্ৰথমতে সমান কৰি লৈছোঁ যিহেতু পেলেট নাইফখনত কালাৰ লাগি আছে এতিয়া যদি তলৰ পৰা আমি পেলেট নাইফখন লগাই পেলাই সমান কৰি দিওঁ তেতিয়াহ'লে নীলা কালাৰখিনি য'ত ত'ত লাগি যাব তেতিয়া দেখিবলৈ বেয়া লাগিব এতিয়া পেলেট নাইফখন ধুনীয়াকৈ চাফা কৰি ল'লোঁ এয়া ধুই ল'লোঁ তাৰপিছত এতিয়া পুনৰ তলৰ যিখিনি গ্ৰীণ আৰু হোৱাইট অংশ আছে সেইখিনি সমান কৰিছোঁ এনেদৰে এতিয়া কেকটো সমান কৰি ল'ম যিখিনি এক্সট্ৰা ক্ৰীম পেলেট নাইফত লাগি আহে সেই ক্ৰীমখিনি বাৰে বাৰে চাফা কৰি ল'ব তেতিয়া কেকৰ ফিনিচিংটো ভাল হ'ব পেলেট নাইফেৰে এবাৰ সমান কৰি লোৱাৰ পিছত এতিয়া এখন স্কেপাৰ লৈছোঁ আৰু স্কেপাৰৰ সহায়ত এইদৰে ফিনিচিং কৰি লৈছোঁ মন কৰিছে কেকৰ এটা অংশত স্কেপাৰখন লগাই থৈছোঁ আৰু বাওঁ হাতখনেৰে মই টাৰ্ট টেবুলখন ঘূৰাই আছোঁ লাহে লাহে এনেকৈ কৰি গ'লেই যিখিনি এক্সট্ৰা ক্ৰীম আছে লাগি আহিব আৰু সেই ক্ৰীমখিনি চাফা কৰি ল'ব এতিয়া ওপৰত যিখিনি ক্ৰীম অসমান হৈ আছে সেই ক্ৰীমখিনি সমান কৰি ল'ব দেখিছে ওপৰলৈ ক্ৰীমবোৰ উঠি উঠি থকা নিচিনা হৈ আছে এতিয়া এই ক্ৰীমখিনি পেলেট নাইফৰ সহায়ত এইদৰে লাহেকৈ মাজৰ ফালে টানি দিব আৰু ক্ৰীমখিনি লাগি আহিব আৰু সেই ক্ৰীমখিনি চাফা কৰি কৰি ল'ব স্কেপাৰৰ সহায়েৰে কেকৰ ছাইডটো সমান কৰিব আৰু ওপৰ ফালে পেলেট নাইফৰ সহায়ত এনেদৰে সমান কৰি যাব এনেদৰে যদি 2-3 বাৰমান এই প্ৰচেছটো কৰে তেতিয়াই কেকৰ ফিনিচিং ধুনীয়াকৈ আহিব মাত্ৰ এটা কথা মন কৰিব যিখিনি এক্সট্ৰা ক্ৰীম লাগি আহে সেই ক্ৰীমখিনি বাৰে বাৰে চাফা কৰিব আৰু কেকৰ ফিনিচিং কৰাৰ লগতে কেক প্লেটত যিবিলাক ক্ৰীম লাগি যায় সেই ক্ৰীমখিনি ভালকৈ চাফা কৰিব তেতিয়াহে কেকটো দেখিবলৈ ধুনীয়া হ'ব আপুনি লাগিলে যিমানেই কেকটো ধুনীয়াকৈ নবনাওক কিয় যদি প্লেটখন লেতেৰা হৈ থাকে ক্ৰীম লাগি তেতিয়াহ'লে কিন্তু বৰ বেছি ভাল নালাগিব সেইবাবে সেই কথাটো মন কৰিব কেকৰ ফিনিচিং দিয়াৰ লগতে কেক প্লেটখনো চাফা কৰি কৰি যাব এয়া মোৰ ভালদৰে কেকটো আইচিং কৰি লোৱা হৈ গ'ল এতিয়া ওপৰত যিখিনি ডেক'ৰেশ্যন আছে সেইখিনি মই কৰিবলৈ লৈছোঁ কেকটো যিহেতু কাৰ থিমত বনাবলৈ দিছিলে আৰু তাৰ কাৰণে মই কিছুমান কাৰ টপাৰ্ছ ইয়াতে ব্যৱহাৰ কৰিম নন এডিবল টপাৰ্ছবিলাক আপোনালোকে কেক মেটেৰিয়েলছ বা দোকানতে সহজতে কিনিবলৈ পাব কিন্তু কেতিয়াবা কি হয় যেতিয়া আমি বিচাৰোঁ বস্তুটো নাপাওঁ আৰু তেতিয়া আপোনালোকে ফটো প্ৰিণ্ট কৰি পেলাই নিজে ঘৰতে চাইজত কাটি লৈ এনেধৰণে টপাৰ্ছবিলাক বনাই ল'ব পাৰিব আৰু মই এনেদৰে কৰি লৈ এতিয়া কেকটো সজাই দিছোঁ এতিয়া কেকটোৰ ফাইনেল লুক আপোনালোকক দেখুৱাইছোঁ কেনে লাগিছে কমেণ্ট কৰি জনাব আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ